এখানে চলে আসে তো আজ জন্ম হবি না হলি হ্যালো বন্ধুসকল, বেহারবাড়ী আউটপোষ্টৰ মোহনৰ অভিনয় চাই আপোনালোকৰ কাৰ কাৰ ভাল লাগে? বন্ধু বান্ধৱীসকল, জনপ্ৰিয় অভিনেতা মোহনৰ ভাগিনীয়েকৰ আজি বাৰ্থডে, আৰু বাৰ্থডেৰ উপলক্ষে কি ধৰণে কেনেকৈ পালন কৰিলে এই ভিডিঅ'টোৰ জৰিয়তে সকলো দেখা পাব। চ' বন্ধুসকল, আশা কৰিছোঁ আপোনালোকে ভিডিঅ'টো শেষলৈকে চাব, আৰু যদিহে মোৰ চেনেলটো পোনপ্ৰথমবাৰৰ বাবে চাই আছে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি কাষতে থকা বেল আইকনটো প্ৰেছ কৰি দিব। বন্ধু বান্ধৱীসকল, বেছি পলম নকৰি আহকচোন বাৰু ভিডিঅ'টোৰ ফালে আগবাঢ়ো। জন্ম হবি না হলি ভালকে কিয়া হবি বা আজি বহু জন্ম হব দেই তাদের জন্ম হবি বা কেন পা নাই তো বার্থডে হনে নহে তো বার্থডে হনে নহে চাৰিডাল মমহে লাই দিয়ে লাগিছিল গোটেই সোপা কিয় জ্বলাই দিলি মোক তো কেই বছৰ হৈছে এতিয়া প্ৰথমতে নিজে খাবি দেই বুবু নিজে খাই খাই গৈ থাক বাটলে নিজে কৈছে লগাই দিয়া বুলি অ বাঘ লগাই দিছে কাৰণে তোকো লগাই দিব লাগে এইডালে নিজে খাই খাই শেষ কৰিব দিয়া দেহি ল'ৰাটো কোনো কেক নাখানিলে দেহি কোনো নাখানিবি কোনো নাখানিবি তাক কোনো নাখানিবিচোন বা কেক কোনে খাব তই তুমি তুমি তোমাৰ বাৰ্থডে বোলে কেক খাই নেকি নিজে নিজে হৈ গ'ল আৰু নিদিবি তাক নিদিবি হৈ গ'ল আৰু ইয়াৰ চব দেখাক দি দে ইয়াৰ চব দেখাক দি দে চা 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 খালে
কেক মুখন নাখানে দে নাপায় বুঝছে না, খাবলেহে দিয়ে বাবু গমেছে নাই গমেছ নাই আজির পৰা নাখানিবা দেই আৰু এতিয়া ডাঙৰ হৈছা নহয় দেই হবনে হব নাই আজিৰ পৰা নাখানিবা দেই বুঝিছানে চিয়ৰ নে আৰু নাখানিবা দেই মুখত। You said